হলে মুখ্যমন্ত্রীর বিরুদ্ধে গুসর তৰিব ইউডিএফএ মুখ্যমন্ত্রী আজমলৰ বিৰুদ্ধে কৰিছিল কটু মন্তব্য আজমল মানে সুৰ আজমল মানে ধৰ্ষণকাৰী মুখ্যমন্ত্রীয়ে মন্তব্যৰ বিৰুদ্ধে এতিয়া আদালতলৈ যাব ইউডিএফ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে মানহানি গুসর গুৱাহাটী উচ্চ ন্যায়ালয়ত ইউডিএফৰ গুসর পুনৰবাৰ জনাইছোঁ যে মুখ্যমন্ত্রীর বিৰুদ্ধে এতিয়া গুসর তৰিবলৈ আগবাঢ়িছে ইউডিএফ মুখ্যমন্ত্রী আজমলৰ বিৰুদ্ধে কৰিছিল কটু মন্তব্য আজমল মানে সুৰ আৰু আজমল মানে ধৰ্ষণকাৰী বুলি মন্তব্য আগবঢ়াইছিল অসমৰ মুখ্যমন্ত্রী গৰাকীয়ে আৰু মুখ্যমন্ত্রীৰ এই মন্তব্যৰ বিৰুদ্ধে এতিয়া আদালতলৈ যোৱাৰ কথা বিবেচনা কৰিছে ইউডিএফে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে মানহানি গোচৰ তৰিব গুৱাহাটী উচ্চ ন্যায়ালয়ত ইউডিএফৰ গোচৰ আমাৰ সুপ্ৰিম কোর্টে কি কৈ থৈছিলে যে জাতিৰ বা ধৰ্মৰ বিৰুদ্ধে যদি কোনোবাই বক্তব্য দাঙি ধৰে তেওঁ গ্ৰেপ্তাৰ কৰিব লাগে মানে এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰিলে গ্ৰেপ্তাৰ কৰিব লাগে কালি মুখ্যমন্ত্ৰীয়ে মুছলমান সমাজখনৰ বিষয়ে যিটো বক্তব্য প্ৰদান কৰিলে সেইটোৰ কাৰণে চৌমতো মুখ্যমন্ত্ৰী আচলতে গ্ৰেপ্তাৰ হ'ব লাগে এতিয়া বদৰুদ্দিন আজমলেও এনেকুৱা কথা ক'লে গ্ৰেপ্তাৰ নহয় আৰু হিমন্ত বিশ্ব শর্মা গ্ৰেপ্তাৰ নহয় বাকীবিলাক গ্ৰেপ্তাৰ হৈ যায় সাধাৰণ ফেচবুকত আপুনি কিবা এটা লিখকচোন বাৰু আপোনালোকৰ সাংবাদিক এজনে বা মই ফেচবুকত লিখোঁ লগে লগে আমি গ্ৰেপ্তাৰ হৈ যাওঁ কিন্তু বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব এই দুটা পাৰ্টীয়ে হিন্দু মুছলমান কৰি থাকিব পাৰে আৰু তেওঁলোকৰ এবাৰো ইমান যদি ভয়ে তেওঁলোকে যদি সঁচাকৈ বিৰোধীলৈ ভয়ে নাই আকৌ বদৰুদ্দিন আজমলক হিন্দু মুছলমান কৰিবলৈ কিয় লগাইছে যদি সাহস আছে বদৰুদ্দিন আজমলক এবাৰ গ্ৰেপ্তাৰ কৰি দেখুৱাই দিয়ক যে না না আমি হিন্দু মুছলমান কৰিবলৈ নিদিওঁ আমি উন্নয়নৰ ওপৰত খেলিম ইউডিএফৰ গোচৰক লৈ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া চিএমএ কোৱা আজমল হত কোন কংগ্ৰেছ আৰু আজমল একে লাভ জেহাদী ডকাইত চোৰসকল আজমলৰ প্ৰতি এয়া পীয়ুষ হাজৰিকাৰ মন্তব্য মুখ্যমন্ত্ৰী ডাঙৰীয়াটো কৈছে আজমল হত কোন যে আজমল এটা প্ৰতীক বুলি কৈছে আজমল এটা প্ৰতীক আজমলৰ প্ৰতীকেৰে অন্য বহুত মানুহ অসমত আছে তেওঁলোক লাভ জেহাদীও আছে তাৰ মাজত লাভ জেহাদীও আছে তাৰ মাজত ডকাইতো আছে চোৰো আছে এটা দুটা ক'ৰবাত ভাল মানুহ থাকিব পাৰে কিন্তু মুঠৰ ওপৰত আজমল হতত আৰু মাটি দখল কৰা মানুহ আছে আমাৰ যিটো লেণ্ড জেহাদ বুলি কয় লাভ জেহাদ বুলি কয় চোৰ ডকাইত তাত বেছি আছে কেনেকৈ কৈছে এইটো আজমল আজমলৰ প্ৰতীকটোত খিলঞ্জীয়া কথাটো ক'ৰ পৰা আহিলে আজমলৰ যিটো প্ৰতীকত খিলঞ্জীয়াটো অহাটো মই অহা বুলি মই নাভাবোঁ কিন্তু আমি আকৌ কৈছোঁ এটা কথা ঠিক যে এই আজমলহঁতে বা এই আজমল যিখিনি যিখিনি লাভ জিহাদী যিখিনি ভূমি জিহাদী আৰু যিখিনিয়ে য'ত চোৰ ডকাইতৰ সংখ্যা অলপ বেছি মই সকলো কোৱা নাই বেছিটো হয় তেওঁলোকক কিন্তু আমি কঠোৰ হাতেৰে দমন কৰিছোঁ ইয়াত খালেকো আছে নেকি খালেকৰ নামটো থাকিব পাৰে নেকি প্ৰতীক প্ৰতীকত আছেতো তেওঁলোকে বাংলাদেশীয় মূলৰ মানুহখিনিৰ মাজতে এইখিনি বেছি বাংলাদেশীয় মূলৰ মানুহখিনিৰ মাজতেই লাভ জিহাদী আছে লেণ্ড জিহাদী আছে চোৰ ডকাইতৰ সংখ্যা অধিক আছে গতিকে তেওঁলোকৰ তেওঁলোক থকাটো সঁচা এইটো ভুল কথা নহয় বিজেপি বিধায়ক দিগন্ত কলিতাৰ প্ৰতিক্ৰিয়া চিএমএ কোৱা আজমল হত কোন কংগ্ৰেছৰ আজমল একেই এনেধৰণৰ মন্তব্য আগবঢ়াইছে দিগন্ত কলিতাই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিক্ৰিয়াটো ভালকৈ লক্ষ্য কৰিব আজমল বুলি ব্যক্তি কোৱা নাই আজমল বুলি সেই বিশেষ জনগোষ্ঠীটোৰ কথা কৈছে যিসকল বংগীয় মুছলমান লোক কৈছে মই এজন আজমলক মই বন্ধ কৰিলে কি হ'ব কংগ্ৰেছতে এনেকুৱা বহুত আজমল আছে সেই আজমলখিনিক কোনে ৰোধ কৰিব মুখ্যমন্ত্ৰীয়ে সেইটোৱে কৈছে আজি লাভ জেহাদ আজমলে কৰা নাই আজমলৰ দৰে সেই অকল ব্যক্তিয়ে কৰা হৈছে তাত কংগ্ৰেছৰো মানুহ সোমাই আছে তাত ইউডিএফৰো মানুহ সোমাই আছে আমি ইউডিএফক কাউণ্টাৰ কৰোঁ কিন্তু কংগ্ৰেছতটো তাতকৈও বেছি ব্যক্তিসকল আছে আপোনালোকে দেখিছে মিয়া মিউজিয়ামৰ কথা যেতিয়া পাতে বা মাটি আগ্ৰাসনৰ কথা পাতে কোনসকলে মাত দিয়ে এইবিলাকতো কথা আছে মাদ্ৰাছাৰ যেতিয়া আমাৰ মাদ্ৰাছাত যেতিয়া এৰেষ্ট কৰা হৈছিল কাক কোনে কোনে মাতিছিল মিয়া মিউজিয়ামত কোনে মাতিছিল সেইকাৰণে জনাইছোঁ যে ভৱিষ্যতে অসমীয়া জাতিটো জাগৰণ হ'ব হ'ল জাগ্ৰত হ'ব হ'ল যে সেনেকুৱা আজমলৰ যি যি গোষ্ঠী সেই বংগীয় মুছলমানসকলৰ বিৰুদ্ধে অসমীয়া জাতি ওলাই আহিব লাগে আৰু অসমীয়া জাতিক ভাষাক যোনে অপমান কৰিব তেওঁক আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ সেনেকুৱা হাজাৰ আজমল ইউডিএফতো আছে কংগ্ৰেছতো আছে কংগ্ৰেছত কোন কোন আছে কংগ্ৰেছতো আপোনালোকে শুনক অসমীয়া বুলি ক'লে এজন বা দুজনে অসমীয়া বিধায়ক আছে বাকীটো আপোনালোকে লিষ্টখন চালেই হ'ল ন কোন কোন আছে বেকগ্ৰাউণ্ডটো চালেই হ'ল 1951 চনৰ
কোটা এখন লিগেসি ডাটা চালে ওলাই যাব না কোন আছে কোন সাংসদ আব্দুল খালেকর নামটো থাকিব পারে আব্দুল খালেক ডাঙরিয়া তো একেবারে মিয়ার বজন তেখেতো লোকপ্রিয় কথা উলিয়াইছিল এবিলাক কথা সেখানে ভবিষ্যতে আসল আজমল ইউডিএফতো আছে আসল আজমল কংগ্রেসতো আছে।